নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকৰ যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকক মই অনুৰোধ জনাইছোঁ যে মই ইয়াৰ পূৰ্বতেও দুটা ভিডিঅ' গেট ফ'ৰৰ ইণ্টাৰভিউ সন্দৰ্ভত আপলোড কৰি থৈছোঁ। গতিকে আপোনালোকে সেই ভিডিঅ' দুটা যদি নাই চোৱা তেন্তে প্লিজ সেই ভিডিঅ' দুটা চাই ল'ব, আপোনালোকৰ সুবিধা হ'ব ইণ্টাৰভিউত। আৰু আজিও আমি এই ভিডিঅ'টোত গেট ফ'ৰৰ ইণ্টাৰভিউৰ সন্দৰ্ভতে আলোচনা কৰিম কিছুমান ইম্পৰ্টেণ্ট এছপেক্টৰ ওপৰত। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, মই ইয়াৰ পূৰ্বৰ ভিডিঅ'টোত আৰু ভিডিঅ'টোৰ শেষৰ ফাললৈ এটা কথা কৈছিলোঁ যে আপোনালোকক আপোনালোকৰ ইণ্টাৰভিউ দিনা আপোনালোকক হয়তো সুধিব পাৰে যে আপুনি 8th pass বা 10th pass কৰাৰ পাছত ফাৰ্ডাৰ কিয় আপোনালোকে নপঢ়িলে। আৰু যিসকলে গ্ৰেজুৱেশ্যন কৰি আছে তেওঁলোককো হয়তো সুধিব পাৰে যে আপোনালোকে এতিয়াই কিয় আপোনালোকৰ ফ'ৰ্থ গ্ৰেডৰ চাকৰি এটা লাগে, বা আপোনালোকে ফাৰ্ডাৰ নপঢ়িম বুলি ভাবিছে নেকি, এনেধৰণে আপোনালোকক সুধিব পাৰে। গতিকে সেই সন্দৰ্ভত আপোনালোকে এটা ভেলিড আনচাৰ দিবলৈ আপোনালোকে চেষ্টা কৰিব। কুৱেশ্যনটো একচুৱেলি ইমান টান নহয়, যিহেতু ফ'ৰ্থ গ্ৰেডৰ কাৰণে আপোনালোকক 8th pass বা 10th pass হ'লেই হয়। গতিকে হ'লেও আপোনালোকক নাৰ্ভাছ কৰিবলৈ হয়তো সুধিব পাৰে যে আপোনালোকে কিয় 8th pass বা 10th pass কৰাৰ পাছত নপঢ়িলে, এনেধৰণে আপোনালোকে সুধিব পাৰে। গতিকে আপোনালোকে সেই ক্ষেত্ৰত আপোনালোকে ক'ব পাৰে যে আমাৰ ঘৰৰ আৰ্থিক অৱস্থাটো ভাল নাছিল, মই সেইকাৰণে পঢ়িব নোৱাৰিলোঁ, এনেধৰণে আপোনালোকে ক'ব পাৰে। কুৱেশ্যনটো দেখাত ইজি লাগিলেও কিন্তু এই কুৱেশ্যনটোৰ আনচাৰ যদি আপোনালোকে ভালদৰে দিব নোৱাৰে তেতিয়া কিন্তু আপোনালোকৰ এটা বেয়া ইম্প্ৰেশ্যন পৰিব। গতিকে আপোনালোকে যিহেতু সময় আছে আপোনালোকৰ হাতত, গতিকে এইকেইদিন আপোনালোকে এটা আনচাৰ বিচাৰক যে মোক যদি এই কুৱেশ্যনটো সোধে ইণ্টাৰভিউ দিনা, হয়তো নুসুধিবও পাৰে, মই এইটো কোৱা নাই যে আপোনালোকক সুধিবই বুলি, যদি সোধে তেতিয়া আপোনালোকে কি আনচাৰ দিব এইকেইদিন আপোনালোকে ভাবক। গতিকে মোৰ ফালৰ পৰা মই ক'লোঁ যে আপোনালোকে ক'ব পাৰে যে আমাৰ ঘৰৰ আৰ্থিক অৱস্থাটো ভাল নাছিল, গতিকে মই ফাৰ্ডাৰ মোৰ এডুকেশ্যনেল মোৰ জাৰ্ণিটো কণ্টিনিউ কৰিব নোৱাৰিলোঁ, তেনেধৰণে ক'ব পাৰে। আপুনি কি দিয়ে সেইটো আপোনালোকে নিজে বিবেচনা কৰিব। আৰু যিসকলে গ্ৰেজুৱেশ্যন কৰি আছে তেওঁলোককো হয়তো সুধিব পাৰে যে আপোনাক কিয় এতিয়াই ফ'ৰ্থ গ্ৰেডৰ এটা চাকৰি প্ৰয়োজন, আপুনি ফাৰ্ডাৰ ষ্টাডি কৰক, তেনেধৰণেও আপোনালোকক ক'ব পাৰে। হয়তো নক'ব পাৰে, মই এইটো কোৱা নাই যে ক'ব পাৰে বুলি 100%। যদি সোধে আপোনালোকক তেতিয়া আপোনালোকে এটা ভেলিড তাৰ আনচাৰ এতিয়া আপোনালোকে উলিয়াই লওক, কাৰণ যদি ইণ্টাৰভিউ দিনা যদি আপোনালোকক সোধে সেই কুৱেশ্যনটো আৰু আপোনালোকে যদি প্ৰিপেয়াৰ হৈ নাযায় এই কুৱেশ্যনটো আপোনালোকে তাত আনচাৰ দিওঁতে কিন্তু অলপ থতমত লাগি যাব পাৰে। গতিকে আপোনালোকে সময় থাকোঁতেই এতিয়াই 2-3 দিনৰ ভিতৰত আপোনালোকে তাৰ প্ৰকৃত আনচাৰটো আপোনালোকে উলিয়াই লওক প্ৰথমতে, ঠিক আছে? চ' মই আশা কৰিছোঁ যে আপোনালোকে মই কোৱা কথাখিনি বুজি পালে আৰু আপোনালোকে সেই সন্দৰ্ভত আপোনালোকে কাম কৰে আৰু এটা প্ৰকৃত আনচাৰ আপোনালোকে আগতে উলিয়াই থয় যাতে ইণ্টাৰভিউ দিনাখন আপোনালোকৰ প্ৰব্লেম নহয় আনচাৰটো দিওঁতে, ঠিক আছে? এতিয়া আমি নেক্সট কুৱেশ্যনলৈ চাওঁ। বহুতৰে বৰ্তমান এটা কুৱেশ্যন সুধি আছে আৰু তেওঁলোকৰ এটাই প্ৰব্লেম যে তেওঁলোকৰ 8th pass চাৰ্টিফিকেট নাই। আৰু মই এই সন্দৰ্ভত ক'ব বিচাৰোঁ যে আপোনালোকক এই প্ৰব্লেমটো বহুতৰে হোৱা মই দেখিছোঁ, আৰু আপোনালোকেও যদি ইউটিউবৰ চেনেলসমূহ চাই অন্য চেনেলৰ তাৰ কমেণ্টবোৰ চাব আপোনালোকে, তাতো বহুতে লিখে যে মোৰ 8th pass চাৰ্টিফিকেট নাই। বা যদি আপোনালোকে আপোনাৰ লগৰসমূহকো সোধে তেওঁলোকেও ক'ব যে মোৰ 8th pass চাৰ্টিফিকেটখন নাই বহুতে। গতিকে এইটো এটা বহুতৰে প্ৰব্লেম বুলি মই ভাবিছোঁ, বহুতৰে হয়তো 8th pass চাৰ্টিফিকেটখন নাই তেওঁলোকৰ হাতত। কিন্তু আপোনালোকে এইটো ইমান চিন্তা নকৰিব যিহেতু আপোনালোকৰ হাতত এতিয়া কোনো বিকল্প নাই, কাৰণ আপোনালোকে চেষ্টা নিশ্চয় চলালে যে স্কুলে মোক এখন চাৰ্টিফিকেট দিয়ক, কিন্তু আপোনালোকে নাপালে, তাৰ কাৰণে আপোনালোকৰ এইটো এটা প্ৰব্লেম হৈছে। গতিকে এইটো আপোনালোকে ভাবি নল'ব যে এইটো কেৱল আপোনাৰ প্ৰব্লেম, আৰু আপোনাৰ দৰে বহুতৰে এইটো প্ৰব্লেম হৈছে বৰ্তমান সময়ত। গতিকে মই আশা কৰোঁ যে কনচাৰ্ণ অথৰিটিয়ে এইটো আপোনালোকৰ কিবা এটা ষ্টেপ ল'বও পাৰে, যিহেতু বহু সংখ্যকৰে এইটো প্ৰব্লেম হৈছে বৰ্তমান সময়ত।
যদি বহু সংখ্যক যদি ডিসকোয়ালিফাই হৈ যায় তেতিয়াহ'লেতো বহুত পোষ্ট ভেকেণ্ট হৈ যাব। গতিকে মই আশা কৰোঁ যে কনচাৰ্ণ অথৰিটিয়ে এই ক্ষেত্ৰত কিবা ব্যৱস্থা ল'ব, ল'ব পাৰে নল'বও পাৰে বাৰু, এইটো মই চিয়'ৰ নহয় এইটো। গতিকে আপোনালোকে ইমান চিন্তা কৰি নাথাকিব, আপোনাৰ হাতত যিখিনি চাৰ্টিফিকেট আছে সেইখিনিকে আপোনালোকে ইণ্টাৰভিউ দিনা লৈ যাব। আৰু বিশেষটো আপোনালোকৰ উপায়ো নাই বেলেগ, যিহেতু আপোনালোকে 8 পাছৰ চাৰ্টিফিকেট আপোনালোকে স্কুলত নিদিয়ে, গতিকে বেলেগটো উপায় নাই। গতিকে আপোনাৰ হাতত যিখিনি চাৰ্টিফিকেট আছে সেইখিনি লৈ আপোনালোকে ইণ্টাৰভিউ দিনা যাব। আৰু আপোনালোকে এতিয়া চিন্তা কৰক যে কেনেকৈ মই ইণ্টাৰভিউটো ভালদৰে দিব পাৰোঁ, কাৰণ ইণ্টাৰভিউৰ মাৰ্কটো আপোনালোকৰ বহুত ডিপেণ্ড কৰিব, মেটাৰ কৰিব, হয়নে? গতিকে আপোনালোকে এইটো চিন্তা এৰক, আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক ইণ্টাৰভিউৰ কাৰণে। আৰু বহুতৰে মনত এটা প্ৰশ্ন আহি আছে যে মই ডিগ্ৰী কৰি আছোঁ, মোক ৰিজেক্ট কৰিব নেকি? গতিকে এই ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে আপোনালোকক ৰিজেক্ট নকৰে, কাৰণ আপোনালোকে যিহেতু বৰ্তমানো হায়াৰ ছেকেণ্ডেৰী পাছেই হৈ আছে আৰু যিহেতু আপোনালোকে ডিগ্ৰী কমপ্লিট হোৱা নাই, গতিকে আপোনালোকক ৰিজেক্ট নকৰে, ঠিক আছে? গতিকে আপোনালোকে চিন্তা কৰিব নালাগে এই ক্ষেত্ৰত, গতিকে আপোনালোকে ভালদৰে ইণ্টাৰভিউটো দিয়ক। আৰু আপোনালোকৰ মনত যদি আৰু কিবা প্ৰশ্ন আছে সেইটো মোক কমেণ্টত জনাব। আৰু আজিলৈ এই ভিডিঅ'টো ইমানেই আছিল, আৰু আপোনালোকে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চ' আজিলৈ ইমানেই আছিল, থেংক ইউ।